Property cover agra. So, breaking news ahi porse, Siriakana, Bhumi Hongrokhan Bibhagor Ranger, Arwazon, Gram Sewakok Grepra Krahose. Utkustra Physical Grepra Krahose Duijana, Grepra Krahose Ranger, Dipankor Hazurika, or Gram Sewak, Ali Kamal Hazurika. Nirbasuni Flying Squadron, Dito Rasen Duta Duijan, Ali Kamal Hazurika, Sonopur Hakar, Gram Sewak, Borbatar, Bebohaipra, Grepra, Habuki, Lucil Ponsan, Hazatoka, Bebohai Jahangir Alomor, Elsa Habitite, Grepra Krahose, Duijana. Rajana Susiria can have Bhumi Hongrokhan, Bibhagor Ranger, Arajan Gram Sewakok Grepra Krahose, Kuswar of his God, Grepra Krahose Duijanake, Grepra Krahose Ranger, Dipankor Hazurika, Gram Sewak, Ali Kamal Hazurika, Nirbasuni Flying Squad or Dito as a Duijan, Ali Kamal Hazurika, Sondrabur Hakar, Gram Sewak. আৰু উৎপল হালৈ আছে ফোন লাইনত এখন হবৰ কেউটা খবৰ জনাবলৈ উৎপল হালৈ আপুনি জনাওক ইতিমধ্যে ভূমি সংৰক্ষণ বিভাগৰ ৰেঞ্জাৰ আৰু গ্ৰাম সেৱকক গ্ৰেপ্তাৰ কৰা হৈছে উৎপল হয় স্যার প্ৰথমতে কম ৰক্ষকে ভক্ষক হৈ পৰিছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰী সমাগত লোকসভা নিৰ্বাচনৰ বাবে যি লোকসভা নিৰ্বাচন আয়োগ আছে নিৰ্বাচন আয়োগে ফ্লাইং স্কোয়াড গঠন কৰি দিছিল যে কোন ধৰণৰ অনৈতিক কাৰ্যকলাপ সংঘটিত নহয় বা সকলোৰ ওপৰত দৃষ্টি ৰাখিবলৈ এই ধৰণৰ প্ৰতিবছৰে ইলেকচনৰ সময়ত এই ধৰণৰ নিৰ্বাচন নির্বাচন কৰি ফ্লাইং স্কোয়াড গঠন কৰে আৰু বিভিন্ন চেকিং কৰে বা বিভিন্ন ঠাইত তৎপর হৈ পৰে ঠিক তেনেদৰে ইয়াত দুজন কৈ লোক এই ৰক্ষকে ভক্ষক মই পুনৰ কৈছো দুজন লোক হল ক্ৰমে আলী কমল হাজৰিকা আৰু দীপাংকৰ হাজৰিকা ছুট দুয়ো ইতিমধ্যে এজন হৈছে বন বিভাগৰ হৈছে ভূমি সংৰক্ষণ বিভাগৰ ৰেঞ্জাৰ আৰু আনজন হৈছে গ্ৰাম সমৱক বিভাগৰ দায়িত্বত আছে তেখেতসকলে যোৱা নিশা গড়চুকৰ পামহিত অভিযান চলাইছিলে আৰু অভিযান চলাই যিহেতু এই সময়ত লোকসভা নিৰ্বাচনৰ নিৰ্বাচনী বিধি আচৰণ বলবৎ হৈ আছে সেয়েহে কোনো লোকে 50,000তকৈ অধিক টকা নিব নোৱাৰে জাহাঙ্গীর আলম নামৰ আন এজন ব্যক্তিয়ে 2,50,000 টকা লৈ ইতিমধ্যে ৰাস্তাৰে গৈ আছিলে আৰু তেখেতক ধৰিছিলে ধৰি তেখেতৰ পৰা দাবী ধমকি দিয়ে গোটেইখিনি ধন কাঢ়ি ৰাখিছিলে গোটেইখিনি ধন কাঢ়ি ৰাখি তেখেতে সকলে ভয় ভাবুকি দিছিলে যে এই ঘটনাৰ যে কোনো ধৰণে কোনো কাৰণত আৰক্ষীক জনোৱা নহয় আপুনি আমি আপোনাক মোকলাই দিম তাৰ বাবে আপোনাৰ পৰা আমি ধনখিনি ৰাখিলোঁ এনেধৰণৰ মন্তব্য হৈছে তাৰপিছত শ্ৰী জাহাঙ্গীৰ আলমে আহি গড়চুক আৰক্ষী থানাত এজাহাৰ দিয়ে আৰু গড়চুক আৰক্ষীৰ এজাহাৰৰ ভিত্তিত ধৃত দুয়োকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দুয়োৰে এইদৰে মই পুনৰ কৈছোঁ যে এজন হৈছে দীপাংকৰ হাজৰিকা তেখেতে হৈছে চিৰিয়াখানাত অৱস্থিত ভূমি সংৰক্ষণ বিভাগৰ ৰেঞ্জাৰ আৰু আনজন হৈছে আলী কমল হুছেইন চন্দ্ৰপুৰৰ গ্ৰাম সেৱক তেখেত দুয়োজনে আচলতে এনেদৰে কৰ্মত নিয়োজিত হৈ আছিলে আৰু কৰ্মৰ নামত আচলতে ফাঁকি দি তেনেধৰণে ৰাইজৰ পৰা ধন দাবী কৰি আহিছিলে যিহেতু এই সময়ত নিৰ্বাচনৰ বিধি বলবৎ হৈছে কোনো লোকে 50,000তকৈ অধিক টকা নিব নোৱাৰে জাহাঙ্গীৰ আলমে 2,50,000 টকা নিজৰ ব্যৱসায়ৰ বাবে আনিছিলে আৰু এই 2,50,000 টকাৰ সেই ব্যৱসায়ৰ বাবে অনা সময়তে তেখেতক ভয় ভাবুকি দি কৈছিলে যিহেতু এতিয়া নিৰ্বাচনী বিধি পোষণ হৈছে আপুনি 2,50,000 টকা নিব নোৱাৰিব ধনখিনি আমাক দি যাওক নহ'লে আপোনাক আমি কৰায়ত্ব কৰি গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ পলাম এনেধৰণৰ ভয় ভাবুকি দেখুৱাইছিলে সেই ভয় ভাবুকিতে জাহাঙ্গীৰ আলমে ধনখিনি দিবলৈ মান্তি হৈছিলে আৰু তেখেতৰ পৰা কাঢ়ি ৰাখিছিলে পিছত জাহাঙ্গীৰ আলমে আহি গড়চুক আৰক্ষী থানাত এজাহাৰ দিয়ে আৰু এজাহাৰৰ ভিত্তিত গড়চুক আৰক্ষী এটা সজাতি দলে তেখেতসকলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু তেখেতসকলৰ পৰা ইতিমধ্যে যিসমূহ ধন আছিলে সেই ধনসমূহ ইতিমধ্যে পাবলৈ সক্ষম হৈছে আৰু ধনসমূহ জব্দ কৰিছে চাওক মই কম যে ৰক্ষকে ভক্ষক হৈ পৰিছে ৰাজধানী চৌক গুৱাহাটী মহানগৰীক ৰেঞ্জাৰ বিষয়া যাৰ দৰমহা আচলতে কি বা লক্ষাধিক টকাও হয় আৰু যিজন গ্ৰাম সেৱক চন্দ্ৰপুৰৰ সেই তেখেতসকলে ইমান নিজৰ চৰকাৰী দৰমহা পায় তৎসত্বেও যেন তেখেতসকলক ধনে নাতে এনেধৰণৰ ঘটনা পোহৰলৈ আহিছে ধন্যবাদ জনাইছো উৎপল হালৈ এই তথ্য জনোৱাৰ বাবে উৎকুষ্টৰ অভিযোগত ইতিমধ্যে দুজনকে গ্ৰেপ্তাৰ কৰা হৈছে এজন হৈছে ৰেঞ্জাৰ আৰু এজন গ্ৰাম সেৱক চিৰিয়াখানাৰ ৰেঞ্জাৰ দীপাংকৰ হাজৰিকাক গ্ৰেপ্তাৰ কৰা হৈছে উৎকুষ্টৰ অভিযোগত কুখ্যাত মাফিয়া দাউদ ইব্ৰাহিমৰ আৰু এটা সম্পত্তি নিলাম কৰা হৈছে আজি পুৱা 10 বজাৰ পৰা আৰম্ভ হৈছে নিলাম এইবাৰ মুম্বাইৰ নাগপাৰা অঞ্চলত থকা এটা বিলাসী ফ্লেট নিলাম কৰে মহাৰাষ্ট্ৰ চৰকাৰে 600 বৰ্গফুটৰ ফ্লেটটোত বাস কৰিছিল দাউদৰ ভনীয়েক হাছিনা পাৰ কৰে বিলাসী ফ্লেটৰ মূল্য 1,69,62,000 টকা নিলাম কৰা হৈছে কুখ্যাত মাফিয়া দাউদ ইব্ৰাহিমৰ এটা সম্পত্তি পুৱা 10 বজাৰ পৰা আৰম্ভ হৈছে নিলাম মুম্বাইৰ নাগপাৰা অঞ্চলত থকা এটা বিলাসী ফ্লেট নিলাম কৰিছে মহাৰাষ্ট্ৰ চৰকাৰে